অফিচত নিসংগ হৈ বহি থাকে ফণি শৰ্মা, কোনো লগ নাই। পুৱা অফিচত সোমাই ইন্দ্ৰমণি বৰা, দুপৰীয়া যায় নাৰায়ণ বৰকটকী, মাজে মাজে বিজয় চক্ৰৱৰ্তী, ৰমেন ডেকা আদিৰো প্ৰৱেশ ঘটে উজান বজাৰৰ বিজেপিৰ কাৰ্যালয়ত। লাহে লাহে ৰাজগড় আৰু ৰাজধানী নাৰ্চাৰীতো বিজেপি অফিচ পাতিলে, কিন্তু নাই, কোনো পৰিৱৰ্তনেই নাই। তেতিয়া ৰাজ্যত কংগ্ৰেছৰ শাসন, তৰুণ গগৈৰ বাবে বিজেপি ফেক্টৰেই নহয়। মাজে মাজে চাইকেল মাৰি কাকতৰ অফিচত দলৰ প্ৰেছ বিজ্ঞপ্তি বিলাই এতিয়াৰ সাংসদ দিলীপ শইকীয়াই। সেই দিন এতিয়া আৰু নাই। বিজেপি সম্প্ৰতি ৰাজনৈতিক চুম্বক। আই এন ডি গোচৰৰ সময়তেই এদিন সৰ্বানন্দ সোণোৱালে আকৌ লগ পাইছিল অৰুণ জেটলীক। তেওঁই সোণোৱালক ক'লে, আমাৰ দললৈ আহা, বিজেপিলৈ আহিলে তুমি মুখ্যমন্ত্ৰী হ'বা। অগপত অৱহেলিত হৈ জেটলীৰ কথামতে যেতিয়া সোণোৱালে বিজেপিত যোগ দিলে, তেতিয়াও বহুতে কৈছিল এয়া ভুল সিদ্ধান্ত। কিন্তু যেতিয়া দিন সলনি হ'ল, তেতিয়াই বিজেপিৰ সীমাৰ জেউৰা যেন ভাঙি পেলালে উচ্চাকাংক্ষী নেতাই। এতিয়াৰ অসমৰ যি ৰাজনৈতিক পৰিস্থিতি, তাৰ সৈতে দেশৰ কোনোখন ৰাজ্যকে তুলনা কৰিব নোৱাৰি। ৰাজনীতি মানেই এতিয়া অসমত হৈ পৰিছে বাজপেয়ী ভৱন। পলাশীৰ যুদ্ধত ৰজাৰ সংগ ত্যাগ কৰি মিৰ্জাপুৰে বিশ্বাসঘাতক কৰাৰ দৰেই বিপক্ষৰ সভাপতিক আচৰিত কৰি বিজেপিৰ সপক্ষে থিয় হৈছে দুয়োজন কাৰ্যকৰী সভাপতি। আপৰ দৰে বিকল্প ৰাজনীতিৰ পোষকতা কৰাৰ দলৰ নেতাও বিজেপিৰ সদস্য হৈছে। মুঠতে এতিয়া বিজেপি আয়ত্ত কৰিছে চৌম্বকীয় শক্তি, নীতি, মূল্যবোধ, আদৰ্শ পিছৰ কথা। প্ৰথম কথা হৈছে বিজেপিৰ সদস্য পদ। এই উত্থান ভালৰ কাৰণে নে বেয়াৰ লক্ষণহে, সেয়া সময় স্পষ্ট কৰিব। কিন্তু এটা কথা ঠিক যে ফৈদ সলনি কৰা সৰহভাগ বিজেপি দলৰ সমৰ্থক নহয়, চৰকাৰৰ সেই সমৰ্থক। বিশ্বাসঘাতকতাও তেওঁলোকৰ বাবে কঠিন নহয়। নিউজ ডেস্ক ৰিপোৰ্ট, বাৰ্তা এনি।